প্ৰথমে মই কৈ লওঁ যে এইবছৰ যিহেতু পৰিৱেশবোৰ অকণমান বেলেগ ধৰণৰ অলপ নহয় বহুতেই বেলেগ ধৰণৰ গতিকে ৰাসৰ অনুষ্ঠান মই এইবাৰ যথেষ্ট সীমিত সংখ্যক ৰাসৰ অনুষ্ঠান কৰিছোঁ মানে এনেকুৱা ধৰণৰ হৈ গ'ল যে হঠাৎ আচম্বিতে হৈ যোৱা জুবিনদাৰ যিটো ঘটনা সেই ঘটনাটোৰ কাৰণে ঊনৈছ তাৰিখৰ পাছত আৰু বেলেগ ৰাস মানে চুক্তিবদ্ধ হ'বলৈ মন নগ'ল গতিকে একদম সীমিত সংখ্যক কেইখনমান মাত্ৰ ৰাস আৰু সেই ৰাস কেইখন তাতকৈ আগতেই কথা পতা হৈছিল এইখন ৰাসৰ কথাটোতো আমি যোৱা বছৰেই পাতি থৈছিলোঁ কাৰণ যোৱা বছৰে মোক গাঁৱৰ পৰা জনোৱা হৈছিল যে এইবছৰ ৰাসলৈ আহিব লাগিব কিন্তু যোৱা বছৰ যিহেতু আগতে বেলেগ ৰাসত চুক্তিবদ্ধ হ'লোঁ আহিব নোৱাৰিলোঁ তেতিয়াই কৈ থৈছিলোঁ যে মই অহা বছৰ যাম গতিকে এই বছৰ ৰাসৰ পৰিৱেশটো অলপ বেলেগ ধৰণৰ আনকালে হয়তো ইমান সময় দিয়াত ডাঙৰ ডাঙৰকৈ গান বাজি থাকিলেহেঁতেন বেলেগ কিবা হৈ থাকিল কিন্তু এতিয়া মানুহৰ মনবোৰ অলপ সেমেকা কিন্তু যিহেতু আমাৰ খৰাগড় আঞ্চলিক কলাকৃষ্টি কেন্দ্ৰই প্ৰত্যেক বছৰে বিয়াল্লিছ বছৰৰ পৰা এবছৰো মই যিমান দূৰ জানো এবছৰো গেপ যোৱা নাই ক'ভিডৰ সময়ত বাদ দি এবছৰো তেনেকৈ গেপ যোৱা নাই গতিকে এইবাৰো তেওঁলোকে মানে সীমিত আয়োজন এটা কৰিবলৈ আগবাঢ়িছে যিহেতু আপুনি দৈৱকী চৰিত্ৰ অভিনয় কৰিছে গতিকে আৰু এইবাৰ অসমৰ কোন কোন ঠাইত আপুনি অভিনয় কৰিব আৰু এটা আমাক দৈৱকী সংলাপ এটা হ'ব লাগে মই তিয়ক বামুণবাৰীত কৰিম তিয়ক বামুণবাৰীত মোৰ গাঁৱত খৰাঘৰ ঘোঁৰাচোৱা গাঁৱত আৰু ইয়াৰ পিছত মই যাম গহপুৰ গহপুৰৰ পৰা মই গোলাঘাটত এখন ৰাস কৰিম সেই চাৰিখনেই মোৰ ৰাস আৰু বেলেগ ৰাসৰ অনুষ্ঠান ৰখা নাই 어떻게 누르고 있죠? 언더 담이 있어요. 야 무슨 일이 있어 합니까? 둘이 왜 지금까지 아무도 어요 아직도 아직도 이제라도 할 말이 있어요. 라가려둘 মূৰ্খ কংখেই উদ্য কৰি কয় খুটো ভাই ঐ যি দয়কীৰ বিয়া পাতি মহা সমাৰোহে পাহৰা যি মূৰ্খ কংসটোৱই শ্বেদৰ ভগ্নীটো এই দয়কীৰ গৰ্ভজাত অষ্টম পুত্ৰই সংহাৰ কৰিবটোক অৱলীলাক্ৰমে